নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে শিশু অহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ পঞ্চম শ্ৰেণী গণিতৰ অনুশীলনী 1C-ত থকা কথা প্ৰশ্ন। এই প্ৰশ্নকেইটা আজি আমি কৰিম। প্ৰশ্ন নম্বৰ 8-15 যিকেইটা অংক দিয়া আছে সেই অংককেইটা আজি আমি সমাধান কৰিবলৈ শিকিম। ছাত্ৰ ছাত্ৰীসকল, আহাচোন আমি অংককেইটা চাওঁ। প্ৰথমে আমি চাওঁ আহা 8 নম্বৰ প্ৰশ্নটো। এই প্ৰশ্নটোত দিয়া আছে 7, 8, 9, 0, 2, 3, 4 অংককেইটাৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটোৰ লগত আটাইতকৈ সৰু সংখ্যাটো যোগ কৰা। ইয়াত যিকেইটা অংক দিয়া আছে এই অংককেইটা ব্যৱহাৰ কৰি আমি লিখিব পৰা আটাইতকৈ ডাঙৰ যিটো সংখ্যা থাকিব সেই সংখ্যাটোৰ লগত আটাইতকৈ সৰু সংখ্যাটো যোগ কৰিব লাগিব। প্ৰথমে আমি সংখ্যাকেইটা লিখি ল'ব লাগিব। প্ৰথমে আমি লিখিম ডাঙৰ সংখ্যাটো। ডাঙৰ সংখ্যাটো লিখিবলৈ হ'লে আমি আটাইতকৈ ডাঙৰ অংকটোৰ পৰা আৰম্ভ কৰিম, যিটো হৈছে 9। গতিকে প্ৰথমে আমি লিখিম 9। 9ৰ পাছত লিখিব লাগিব ইয়াৰ পিছত থকা ডাঙৰ অংকটো, সেইটো হৈছে 8। তাৰ পিছৰ ডাঙৰ সংখ্যাটো হৈছে 7। তাৰ পিছত আছে 4, 3, 2, 0। এইটো হৈছে আমি লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা, যিটো হৈছে 98,74,320। এতিয়া এই সংখ্যাটোৰ লগত আমি এই অংককেইটাৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো উলিয়াব লাগে। সৰু সংখ্যাটো লিখিবলৈ হ'লে আমি সৰু অংকটোৰ পৰা আৰম্ভ কৰিব লাগে, কিন্তু ইয়াতে কি হৈছে, সৰু সংখ্যাটো হৈছে, সৰু অংকটো হৈছে 0। গতিকে প্ৰথমে আমি 0টো নলওঁ, 0টো বাদ দি বাকী থকা অংককেইটাৰ পৰা একেবাৰে সৰুটো উলিয়াব লাগিব। বাকী থকা অংককেইটাৰ একেবাৰে সৰুটো হৈছে 2, 2 লিখিম। তাৰপিছতে আহিব 0, তাৰপিছত আমি সৰু সংখ্যাটো লিখিম। তাৰপিছত সৰু অংকটো হৈছে 3, তাৰপিছত আহিব 4, তাৰপিছতে আহিব 7, 8, 9। এইটো হৈছে একেবাৰে সৰু সংখ্যাটো, যিটো হৈছে 20,34,789। এতিয়া আমি এই সংখ্যাকেইটা যিহেতু যোগ কৰিব কৈছে আমি যোগ কৰোঁ, যোগ কৰোঁ। যোগ কৰিলে আমি এককৰ ঘৰৰ পৰা আৰম্ভ কৰিম। 0ৰ লগত 9 যোগ কৰিলে হ'ব 9, 2, 8, 10, 0 একেটা উকলিব, 7, 3, 10 উকলাই একে 11, 1 উকলিব, 4, 4, 8 উকলাই একে হ'ব 9, 7, 3, 10, 0 উকলিব 1, 8, 8, 0, 0 আৰু 0ৰ লগত উকলাই 1টো যোগ কৰিলে হ'ব 9, আৰু 9, 2 হ'ব 11। গতিকে যোগফলটো হ'ব, যোগফলটো আমি পালোঁ 1,19,09,109। যোগফলটো লিখিম 1,19,09,109। এইটো হৈছে আমি পোৱা অংককেইটাৰ, সংখ্যাকেইটাৰ যোগফল। এইবাৰ আমি চাওঁ আহা 9নম্বৰ প্ৰশ্নটো। 9নম্বৰ প্ৰশ্নটো দিয়া আছে 9টা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ, আটাইতকৈ সৰু সংখ্যাটোৰ লগত আটাইতকৈ ডাঙৰ সংখ্যাটো যোগ কৰা। আমি ইয়াতে ডাঙৰ সংখ্যা আৰু সৰু সংখ্যা যোগ কৰিব লাগিব, কিন্তু সংখ্যাকেইটা কেনেকৈ থাকিব, 9টা অংক থাকিব লাগিব। প্ৰথমে আমি ডাঙৰ সংখ্যাটো লিখি লওঁ। 9টা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হৈছে 9। আটাইকেইটা অংকত 9 আহিব, 9কেইটা দিব লাগিব, যিহেতু 9টা অংক ব্যৱহাৰ অংক আছে সংখ্যাটোত, গতিকে আমি 9টা দিব লাগিব, 1, 2, 3, 4, 5, 6, 7, 8, 9। গতিকে সংখ্যাটো হ'ব, চোৱাচোন কি হ'ব সংখ্যাটো, সংখ্যাটো আমি পালোঁ 1, 2, 3, 4, 5, 6, 7, 8, 9। 9টা অংক দিলোঁ আৰু সংখ্যাটো হ'ব 99,99,99,999। এতিয়া আমি ইয়াৰ লগত যোগ কৰিব লাগিব সৰু সংখ্যাটো। সৰু সংখ্যাটো লিখিবলৈ লওঁ, প্ৰথমে আহিব 1, তাৰপিছত আটাইকেইটা অংকতে দিব লাগিব, আটাইকেইটা অংক 0 হ'ব, আটাইকেইটা অংক আমি 0 বহুৱাব লাগিব। এইটো হৈছে আমি লিখিব পৰা 9টা অংকৰ একেবাৰে সৰু সংখ্যাটো। এতিয়া 2টা সংখ্যাকে আমি যোগ কৰিব লাগে, গতিকে যোগ চিন লৈছোঁ, যোগ কৰোঁ এককৰ ঘৰৰ পৰা 0, 9, 0, 9, 9, 9, গতিকে আটাইকেইটাতে 0 আৰু 9 আছে, গতিকে আমি আটাইকেইটা 9 পাম, 9, 0, 9, 9 আৰু 9, 1 হ'ব 10। গতিকে যোগফলটো হ'ব 109,99,99,999। গতিকে আমি যোগফলটো লিখিব লাগিব 109,99,99,999। এইবাৰ আমি চাওঁ আহা 10নম্বৰ প্ৰশ্নটো।
দহ নম্বৰ প্ৰশ্নটোত দিয়া আছে, এটা পুতলা নিৰ্মাণ কৰা কাৰখানাত জানুৱাৰী মাহত 12,35,450টা, ফেব্ৰুৱাৰী মাহত 20,25,800টা আৰু মাৰ্চ মাহত 15,20,857টা পুতলা নিৰ্মাণ কৰিলে। অৰ্থাৎ এটা পুতলা নিৰ্মাণ কৰা কাৰখানা বা ফেক্টৰীৰ কথা কৈছে, যিটো ফেক্টৰীত তিনিটা মাহৰ হিচাপ দিছে আমাক ইয়াতে। প্ৰথম মাহটো হৈছে জানুৱাৰী, তাৰপিছৰ মাহটো ফেব্ৰুৱাৰী আৰু শেষৰ মাহটো হৈছে মাৰ্চ। এই তিনিটা মাহত যিমানকেইটা পুতলা নিৰ্মাণ কৰিলে সেই সংখ্যাবোৰ দিয়া আছে। আৰু প্ৰশ্নটো সুধিছে যে কাৰখানাটোত তিনিওটা মাহত মুঠতে কিমান পুতলা নিৰ্মাণ কৰিলে, এই তিনিটা মাহত মুঠতে কিমান পুতলা নিৰ্মাণ কৰিলে। আমাক জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ এই তিনিটা মাহত নিৰ্মাণ কৰা পুতলাৰ সংখ্যাটো উলিয়াব দিছে। মুঠতে কিমান, মুঠ বুলি ক'লে আমি যিকেইটা সংখ্যা পাইছোঁ আমি সেই সংখ্যাকেইটা যোগ কৰিব লাগিব। গতিকে জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ এই তিনিটা মাহত যিকেইটা পুতলা ওলালে আমি সেইকেইটা সংখ্যাবোৰ যোগ কৰি দিব লাগিব। প্ৰথমে জানুৱাৰী মাহৰ সংখ্যাটো লিখিলোঁ, যিটো হৈছে 12,35,405। ফেব্ৰুৱাৰী মাহৰ লিখিলোঁ, ফেব্ৰুৱাৰী মাহত হৈছে 20,25,800টা আৰু মাৰ্চ মাহত হৈছে 15,20,875টা। এতিয়া আমি এই সংখ্যাকেইটা যোগ কৰি দিওঁ। এককৰ ঘৰ 005 যোগ কৰিলে হ'ব 5, 507 যোগ কৰিলে হ'ব 12, 12 2 1 উকলিব 4, 8 12, 12 8 হ'ব 20, উকলা একে হ'ব 21, 21ৰ 1 বহিব 2 উকলিব 2, 5 7, 7 5 12 2 1 উকলিব 3, 2 5, 5 2 7 উকলা একে হ'ব 8, 2 205 যোগ কৰিলে হ'ব 7 আৰু ইয়াত পাম 1, 2, 3 আৰু 3 একে হ'ব 4। গতিকে যোগফলটো আমি পালোঁ 47,82,125। গতিকে মুঠতে কেইটা পুতলা নিৰ্মাণ কৰিলে, নিৰ্মাণ কৰা পুতলাৰ মুঠ সংখ্যাটো হ'ব 47,82,125। গতিকে মুঠতে পুতলা সংখ্যাটো হ'ব 47,82,125টা পুতলা মুঠতে তিনিটা মাহত নিৰ্মাণ কৰিলে। এবাৰ আমি চাওঁ আহা 11 নম্বৰ প্ৰশ্নটো। 11 নম্বৰ প্ৰশ্নটোত সুধিছে যে তিনিখন দেশৰ জনসংখ্যা ক্ৰমে দিয়া আছে 1,38,50,507, 4,69,46,509 আৰু 10,25,65,870। তিনিওখন দেশৰ মুঠ জনসংখ্যা কিমান, মুঠ জনসংখ্যা জানিবলৈ আমি সংখ্যাকেইটা যোগ কৰিব লাগিব। আমি তিনিখন দেশৰ জনসংখ্যা পালোঁ আৰু সেই জনসংখ্যাত যিবোৰ সংখ্যা দিয়া আছে বা জনসংখ্যাৰ যিকেইটা দিয়া আছে জনসংখ্যাত থকা সংখ্যাবোৰ আমি যোগ কৰিব লাগিব। যোগ কৰিবলৈ সংখ্যাকেইটা পাতি ল'লোঁ, এতিয়া আমি যোগটো কৰোঁ। আহা, এককৰ ঘৰৰ পৰা আৰম্ভ কৰোঁ। 7, 9, 7, 9 ষোল্ল, 16, 0, 0 ষোল্লৰ লগত 0 যোগ কৰিলে 16, 16, 6 1 উকলিব, ইয়াতে 007 যোগ কৰিলে 7, উকলা একে হ'ব 8, 5, 5, 10, 10, 8, 18, 8 1 উকলিব, 0, 6, 6, 6, 5, 11 উকলা একে 12, 2 1 উকলিব, 5, 4, 9, 9, 6, 15 উকলা একে হ'ব 16, 16, 6 1 উকলিব, 8, 9, 17 17, 5, 22 22ৰ লগত 1 যোগ কৰিলে হ'ব 23, 23ৰ 3 উকলিব 2, 3, 6, 9, 9, 2, 11 11ৰ লগত 2 যোগ কৰিলে হ'ব 13, 13, 3 1 উকলিব, 4, 1, 5 উকলা একে হ'ব 6 আৰু 1। মুঠতে জনসংখ্যা হ'ব 16,33,62,886। মুঠতে তিনিখন দেশৰ মুঠ জনসংখ্যা লিখিব লাগিব 16,33,62,886। মুঠতে জনসংখ্যা আছে ইমানজন। এবাৰ আমি চাওঁ 12 নম্বৰ প্ৰশ্নটো। 12 নম্বৰ প্ৰশ্নটো দিয়া আছে যে দুটা সংখ্যাৰ পাৰ্থক্য 27,60,239। ইয়াৰে সৰু সংখ্যাটো দিয়া আছে 46,97,874। গতিকে ডাঙৰ সংখ্যাটো কি হয় উলিয়াব লাগে। ডাঙৰ সংখ্যাটো উলিয়াবলৈ হ'লে আমি সংখ্যা দুটা যোগ কৰিব লাগিব। যিটো পাৰ্থক্য দিয়া আছে পাৰ্থক্যৰ লগত সৰু সংখ্যাটো লগ লগাই দিলে আমি ডাঙৰ সংখ্যাটো পাম। গতিকে যি দুটা সংখ্যা দিয়া আছে সেই সংখ্যা দুটা আমি এতিয়া যোগ কৰিব লাগিব।
চাৰিয়ে নয় তেৰ, তেৰৰ তিনি এক উকলিব, তিনিয়ে হাতে দহ উকলাইকে এঘাৰৰ এক, এক উকলিব, আঠে দুয়ে দহ উকলাইকে এঘাৰৰ এক, এক উকলিব, সাতে একে আঠ, ছয় নয় পোন্ধৰ পাঁচ এক উকলিব, সাতে ছয় তেৰ, উকলাইকে চৈধ্যৰ চাৰি এক উকলিব, দুয়ে চাৰিয়ে ছয় উকলাইকে হ'ব সাত। গতিকে ডাঙৰ সংখ্যাটো হ'ব 74,58,113। ডাঙৰ সংখ্যাটো লিখিব লাগিব 74,58,113। এইটো হৈছে ডাঙৰ সংখ্যাটো। ডাঙৰ সংখ্যাটো পাবলৈ আমি কি কৰিব লাগিব, পাৰ্থক্যৰ লগত সৰু সংখ্যাটো যোগ কৰিব লাগিব। এবাৰ আমি চাওঁ হা 13 নম্বৰ প্ৰশ্নটো। ইয়াতে দিয়া আছে দুটা সংখ্যাৰ যোগফল 7,28,11,500। যদি এটা সংখ্যা 2,56,99,297 হয় আনটো সংখ্যা কিমান হ'ব। ইয়াতে আমাক কি দিয়া আছে, যোগফল দিয়া আছে আৰু এটা সংখ্যা দিয়া আছে। গতিকে আমি কি ক'ব লাগিব, যোগফল মানে এই সংখ্যাটোৰ লগত আনটো সংখ্যা লগ লগাই দিলে আমি যোগফলটো অৰ্থাৎ 7,28,11,500 সংখ্যাটো পাওঁ। এটা সংখ্যা দিয়া আছে, 2 কোটিত দিয়া আছে, গতিকে আনটো সংখ্যা উলিয়াবলৈ হ'লে আমি যোগফলৰ পৰা আমাক যিটো সংখ্যা দিয়া আছে সেই সংখ্যাটো বিয়োগ কৰিব লাগিব। বিয়োগ কৰি দিওঁ আহা, যোগফল লিখিলোঁ আৰু যিটো সংখ্যা দিয়া আছে সেই সংখ্যাটো লিখিলোঁ। এতিয়া আমি সংখ্যা দুটা বিয়োগ কৰি দিওঁ। শূন্যৰ পৰা 7 বিয়োগ কৰিব নোৱাৰি, গতিকে ধাৰ কৰিব লাগিব। শূন্যৰ আগত শূন্য আছে, গতিকে আমি গোটেই সংখ্যাটোকে 50 হিচাপে ধৰি ল'লোঁ। 50ৰ পৰা ধাৰ কৰি দিওঁ 1, 50ৰ পৰা 1 ধাৰ কৰি ল'লে হ'ব 50টো 49 হ'ব আৰু শূন্যটো হ'ব 10। আকৌবাৰ চাই লোৱা, শূন্যৰ আগত শূন্য আছে, শূন্যৰ পৰা ধাৰ কৰিব নোৱাৰি, গতিকে সংখ্যাটো আমি কি ধৰি ল'লোঁ, 50 বুলি ধৰি ল'লোঁ। 50ৰ পৰা 1 ধাৰ কৰি লৈ গ'লোঁ, 50টো হ'ব 49 পালোঁ আৰু শূন্যটো হ'ল 10। এতিয়া আমি বিয়োগটো কৰোঁ। 10ৰ 7 গল থাকিব 3, 9ৰ 9 গল থাকিব 0, 4ৰ 2 গল থাকিব 2। এতিয়া ইয়াৰ আগৰ ঘৰত চোৱা, 1ৰ পৰা 9 বিয়োগ কৰিব নোৱাৰি, গতিকে ধাৰ কৰিব লাগিব। ধাৰ কৰিম আমি 1ৰ পৰা, 1ৰ পৰা 1 ধাৰ কৰিবলৈ গ'লে 1টো হ'ব 0 আৰু এই 1টো হ'ব 11। 11ৰ 9 গল থাকিল 2, আকৌ এই 0ৰ পৰা আমি 9টো বিয়োগ কৰিব নোৱাৰোঁ, ধাৰ কৰিব লাগিব। ধাৰ কৰিম আগৰ ঘৰ অংকটোৰ পৰা, আগত আছে 8, 8ৰ পৰা 1 লৈ গ'লোঁ 7 থাকিব আৰু শূন্যটো হ'ব 10। 10ৰ 9 গল থাকিব 1, 7ৰ 6 গল থাকিব 1, 2ৰ পৰা 5 বিয়োগ নহয়, আমি ইয়াৰ 2 আগত থকা অংকটোৰ পৰা ধাৰ কৰিম। 2ৰ আগত 7 আছে, 7ৰ পৰা 1 লৈ যাম, 7টো হ'ব 6 হ'ব আৰু 2টো হ'ব 12। 12ৰ 5 গল থাকিব 7, 6ৰ 2 গল থাকিব 4। গতিকে আনটো সংখ্যা হ'ব 4,71,12,203। আনটো সংখ্যা হ'ব 4,71,12,203। এইটো হৈছে আমি উলিয়াব লগা আনটো সংখ্যা। এবাৰ আমি চাওঁ 14 নম্বৰ অংকটো। 14 নম্বৰ অংকটোত দিয়া আছে 1,80,78,975 লগত কি যোগ কৰিলে 5,55,55,555 হ'ব। মানে এই সংখ্যাটোৰ লগত কি সংখ্যাটো যোগ কৰিলে আমি এই যোগফলটো পাম। তেতিয়াহ'লে আমাক কি কৰিছে চোৱা, এই যোগফলটো পাম মানে আমাক যোগফলটো দিয়া আছে আৰু তাৰ লগত এটা সংখ্যা দিয়া আছে, আমি এই সংখ্যাটোৰ লগত যোগ কৰিব লাগে। গতিকে আনটো সংখ্যা কি হয় জানিবলৈ আমি সংখ্যা দুটা বিয়োগ কৰিব লাগিব। বিয়োগ কৰিবলৈ হ'লে আমি ডাঙৰ সংখ্যাটো বা যোগফলটো ওপৰত পাতিব লাগিব আৰু যিটো সংখ্যাৰ কথা কোৱা আছে সেই সংখ্যাটো আমি তলত পাতিব লাগিব। আমি বিয়োগ কৰি দিওঁ আহা, 5ৰ 5 গল থাকিল 0, 5ৰ পৰা 7 বিয়োগ নহয়, ধাৰ কৰিব লাগিব। ধাৰ কৰিব লাগিব আগত থকা 5ৰ পৰা, 5ৰ পৰা 1 লৈ গ'লে 5টো হ'ব 4 আৰু 5টো হ'ল 15। 15ৰ 7 গল থাকিল 8, এতিয়া কৈছোৱা 4ৰ পৰা 9টো বিয়োগ কৰিব নোৱাৰি, গতিকে আগত থকা 5টোৰ পৰা 1টা ধাৰ কৰি লৈ যাম, তেতিয়া 5টো হ'ব 4 আৰু 4টো হ'ব 14। 14ৰ 9 গল থাকিব 5, এতিয়া আকৌ চোৱা 4ৰ পৰা 8টো বিয়োগ নহয়, আমি ধাৰ কৰিব লাগিব ইয়াৰ আগত থকা 5 অংকটোৰ পৰা। 5ৰ পৰা 1 ধাৰ কৰিবলৈ গ'লে 5টো হ'ব 4 আৰু 4টো হ'ব 14। 14ৰ 8 গল থাকিব 6, 4ৰ 7 গল, 4ৰ পৰা 7 বিয়োগ নহয়, গতিকে ধাৰ কৰিব লাগিব। ধাৰ কৰিম আগত থকা 5টোৰ পৰা, 5টোৰ পৰা 1 ধাৰ কৰিবলৈ গ'লোঁ, 5টো 4 হ'ল আৰু 4টো হ'ব 14। 14ৰ 7 গল থাকিব 7, 4ৰ 0 গল থাকিব 4, 5ৰ 8 গল, 5ৰ পৰা 8টো বিয়োগ কৰিব নোৱাৰি, ধাৰ কৰিম তাৰ আগত থকা 5 অংকটোৰ পৰা। 5ৰ পৰা 1 ধাৰ কৰিবলৈ গ'লে 5টো হ'ব 4 আৰু এই 5টো হ'ব 15। 15ৰ 8 গল থাকিল 7 আৰু 4ৰ 1 গল থাকিব 3। গতিকে আনটো সংখ্যা হ'ব 3,76,74,00
74 লাখ 76,580। গতিকে আনটো সংখ্যা আমি লিখিব পাৰোঁ 3,74,00,000 76,580। এইটো হৈছে আনটো সংখ্যা, যিটো সংখ্যাৰ লগত আমি যোগ কৰিলে আমি যোগফলটো 555,55,555 সংখ্যাটো পাম। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি চাওঁ একেবাৰে শেষৰ প্ৰশ্নটো, আজি আলোচনা কৰিব লগা শেষৰ প্ৰশ্নটো দিয়া আছে। এখন দেশৰ মুঠ জনসংখ্যা 8,32,48,000, যদি ইয়াৰে 3,88,43,175 পুৰুষ, তেন্তে মহিলাৰ সংখ্যা কিমান? ইয়াতে মুঠতে জনসংখ্যা দিয়া আছে, তাৰ পৰা আমি কি কৰিব লাগিব, যিমান পুৰুষ দিয়া আছে পুৰুষৰ সংখ্যাটো বাদ দিব লাগিব। মুঠ জনসংখ্যাৰ পৰা পুৰুষৰ সংখ্যাটো আমি বাদ দিম, বাদ দিলে আমি মহিলাৰ সংখ্যাটো পাম। গতিকে বাদ দিয়া অৰ্থাৎ আমি বিয়োগ কৰিব লাগিব, গতিকে বিয়োগ কৰিম। এককৰ ঘৰৰ পৰা আৰম্ভ কৰোঁ, শূন্যৰ পৰা পাঁচটো বিয়োগ কৰিব নোৱাৰোঁ, গতিকে শূন্যৰ আগত থকা সংখ্যাটো চোৱা, 008। গতিকে আমি 800 ভাবি ল'লোঁ, 800ৰ পৰা এক ধাৰ কৰি লৈ যাওঁ, 800ৰ পৰা এক ধাৰ কৰি লৈ গ'লে হ'ব 799, আৰু এই যিটো শূন্য আছে শূন্যটো হ'ব 10। আকৌ চাই লোৱা, শূন্যৰ আগত শূন্য শূন্যই আছিলে, গতিকে আমি 8ৰ লগত গোটেই অংককেইটা চাই দিলোঁ, এইটো হৈছে 800। 800ৰ পৰা একেটা ধাৰ কৰি লৈ গ'লোঁ, 800ৰ পৰা এক লৈ গ'লে থাকিব 799, আৰু শূন্যটো হ'ব 10। 10ৰ 5 গ'ল থাকিব 5, 9ৰ 7 গ'ল থাকিব 2, 9ৰ 1 গ'ল থাকিব 8, 7ৰ 3 গ'ল থাকিব 4, 4ৰ 4 গ'ল থাকিব 0। 2ৰ পৰা 8 বিয়োগ নহয়, ধাৰ কৰিব লাগিব আগত থকা 3 অংকৰ পৰা, 3ৰ পৰা 1 ধাৰ কৰিলে গ'লে 2 হ'ব, আৰু 2টো হ'ব 12। 12ৰ 8 গ'ল থাকিব 4, 2ৰ পৰা 8টো বিয়োগ নহয়, গতিকে আমি ধাৰ কৰিব লাগিব 8ৰ পৰা, 8ৰ পৰা 1 ধাৰ কৰিলে গ'লে হ'ব 7, আৰু 2টো হ'ব 12। 12ৰ 8 গ'ল থাকিব 4, আৰু 7ৰ 3 গ'ল থাকিব 4। গতিকে মহিলাৰ সংখ্যাটো আমি পালোগৈ 4,44,04,825। মহিলাৰ সংখ্যাটো লিখি দিওঁ, 4,44,04,825, এইটো হৈছে মহিলাৰ সংখ্যা। ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠটো ইমানতে সামৰিছোঁ। নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক খুব সোনকালে পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ। নমস্কাৰ।